এতিয়া সোণালীৰ সুযোগ আহি আছে পথাৰ ৰঙামত ৰঙা ধান আপোনালোকে জানে ঘৰৰ লখিমীয়ে দাব পথাৰত বৰ দুখ লাগে ছোৱালীবিলাকেনো দাব জানো চাগেন কিন্তু দাব যেন মোৰ বিশ্বাস কৰা নাই মোবাইল টকা পিটি থকা ছোৱালীৰ পৰা পিটিকি থকা ছোৱালীয়ে কিন্তু তথাপি ঘৰৰ লখিমী দাব লাগে এতিয়া দেৱালীত সকলোৱে ভালকৈ ভাগ্য পৰীক্ষা কোনে কি পালে নাজানো আমাৰ সুস্মিতাই বহুত ডাঙৰ বস্তু পালে তাই ভাল এটা ইস্ত্ৰি পাইছে দুবাৰ তিনিবাৰ তাই মনৰ পচন্দৰ বস্তু এইটো পালে আৰু ধানে এতিয়া পথাৰ আমাৰ ন খোৱা কথাটো চিন্তা কৰিব লাগে দেই আঘোণৰ দুই তিনি ন খাব লাগে এতিয়া সফাল ধান ডালেই আমাৰ ইয়াত যা দুবিঘা তিনিবিঘা আছে তাহেতো আনে তাৰ মাজতে ৰাস চলি আছে কোনোবা কোনোবা গৈছেনে মাজুলীলৈ আৰু আমাৰ গাঁৱতো চলিছে ঢেকীয়া জেলি অঞ্চলত ৰঙাজানটোও চলিছে আশাইছোঁ ৰাসলৈও যাব চাব মানুহ থাকিব কেইদিন বিশেষকৈ ছোৱালী ল'ৰাবিলাকক যাবলৈ কৈছোঁ তাৰমানে চাঞ্চ পালেই ল'ৰাও পটোৱা হ'ব বা চব চাব পৰা হ'ব আৰু বাপেক মাকৰ সুবিধা এটা পাব সদায় বাপেক মাকে এই নিদিবও পাৰে এই চাঞ্চতে যিকোনো কাম কৰিব পাৰিলে ভাল যেনেকৈ বৰষুণ আহিম বুলি আহিলে আহিবই যদি পানী পৰা জেগা থাকে পানী পৰিবই সেইকাৰণে আগতেই বাল্টিংটো পাতি থ'ব লাগে গাজিলেই বাল্টিং বাল্টিং পাতিব লাগে কেলৈ গৈছোঁ কেতিয়া বৰষুণ আহে ঠিক নাই এই ছোৱালীৰ কথাবোৰ সেই তেনেকুৱাই কেতিয়া প্ৰেমত পৰে কোনেও ক'ব নোৱাৰে বা আজিয়ে প্ৰেমত পৰিম বা আজিয়ে কোনোবা কাৰোবালৈ যাব এই তিনিটা কথা ক'ব নোৱাৰে জন্ম মৃত্যু বিবাহ এইকেইটা ক'ব পৰা মানুহ এতিয়ালৈকে নায়েই নাই কোনো ছাইণ্টিষ্টেই হওক বা ডাক্তৰেই হওক এইটো হয় সেইটো আপোনালোকে ক'বলৈ খালী মই ভণ্টি হ'লে খুব মৰম লাগে চেনেহ লাগে পূজাটো মই চালোঁ বা সকলো চালেও চালোঁ দুবছৰ কৰোণাই বহুত মানুহক দুৰ্বলতা কৰি থৈ গ'ল এতিয়া আহিছে আপোনালোকে মিলিজুলি আহক দেৱালীতটো চালে সকলো চালে কৰক কিন্তু ৰাস বহুত সুলভ গোপীৰ লগত কথা থাকে আপোনালোকে ৰাসভাগ অনুভৱ কৰক আৰু বহুত মহাপুৰিক্ষাৰ নাট দেখিছে শুনিছে কিন্তু নাট বস্তুটো আমাৰ বেলেগ ধৰণৰ বস্তু আৰু আজি ৰাস বোলা বস্তুটোও বেলেগ বস্তু আজি মাজুলীত প্ৰজা চক আৰু কিছুদিনৰ পাছত মই ভণ্টিহঁতক কৈছোঁ যদি তোমালোকে মন কৰা কোনোবা যদি ভগৱানৰ প্ৰতি অৰ্ধনা আৰাধনা জনাবলৈ মনত মনত পৰে মাজুলীলৈ যাবা পালনাম আহিছোঁ সেই পালনামত যদি তোমালোকে কৃষ্ণ পূৰণ হ'ব বুলি বহুত কথা মানে ভাল হয় আৰু বহুত দেহা পবিত্ৰ হয় আৰু মনৰ কাম কিছুমান পূৰ্ণ হয় বুলি কোৱা শুনিছোঁ অৱশ্যে আমাৰ নহয় আমাৰ নহয় মানে কি আমি এতিয়া সময়ো পালেগৈ আমাৰ আৰু বয়সো হ'ল আমাৰ আমি গোটেই গোটেই সুস্মিতাক আমি সেইবোৰ কৰি নাই আমি টকা পইচা খেল কৰিয়ে দিছিলোঁ কিন্তু সেইকাৰণে ক'লোঁ যাতে চাবা ভাগ্যপীক্ষা যেনেকৈ নামৰো কিছুমান তেনেকুৱা নিয়ম আছে আশা ৰাখিছোঁ ভণ্টিহঁত বেয়া নাপাবা আৰু ভুলো নুবুজিবা কথাখিনি কৈছোঁ বহুত দিন জীৱত কথা ক'বলৈ মন নোযোৱা হ'ল বিয়াও নাই আৰু সময় একেবাৰে অভাৱ যেতিয়া আঘোণত লাগিছে তাৰমানে আজি অসমৰ ৰাইজক চাইছোঁ কোন কোন আছে কোন কোন আছে খালী নাপাহিবচোন প্ৰবীণ তামুলীক ছাবস্ক্ৰাইব কৰিব লাইক কৰি দিব আৰু ওচৰত থকা ঘণ্টাটো বুজাই আৰু মোৰ ভুল হ'ব পাৰে ভুল মাৰ্জনা কৰিব আপোনালোকৰ মাজলৈ মনোৰঞ্জন দিবলৈ সদায় মন যায় কিন্তু কিছুমান অসুবিধা হৈ আছে বিশেষকৈ মোৰ যাবলৈ অকণমান দিগদাৰ হয় গাড়ী গোৱাও লাগে আমি যোনটো হ'বগৈ নোৱাৰোঁ বাৰু বা ডাঙৰ দিব হ'বও নোৱাৰোঁ তাৰ মাজতে মনোৰঞ্জন দি ভাল পাওঁ আপোনালোকে প্ৰতিটো কথাত আগবঢ়াই নিব বুলি মই আশা ৰাখিলোঁ যাতে মই আঘোণমহীয়া বতৰো কৈছোঁ আৰু কিছুদিনৰ পাছত আজি আমি সময় পালে আঘোণমহীয়া মাজত পথাৰো কিছুমান ভিডিঅ' দিবলৈ আগবাঢ়িছোঁ আৰু কিছুমান আমি জেগা যুগুলি জেঘুৱাবলৈ আমি আগবাঢ়িছোঁ খালী আমাৰ সময় বৰ অভাৱ আপোনালোকক নানা কাহিনী কিছুমান ইউটিউবৰ চেনেলত এখন ফিল্মো আমি বনাব চেষ্টা কৰিছোঁ আপোনালোকে আমাক সহায় কৰিব আৰু আমাক ছাবস্ক্ৰাইব কৰিব লাইক কৰিব আশা ৰাখিছোঁ যাতে আমাৰ আমাক পাহৰি নাথাকে এই চেনেলটোৰ যোগেদি যাতে আপোনালোকে আমি আপোনালোকৰ আশীৰ্বাদ হয় আৰু নিয়ম কৰিছোঁ আপোনালোকৰ ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু আশাৰে যাতে আমি বহুত আশাৰ মতে আপোনালোকক কৈছোঁ নাপাহৰিব কেতিয়াও চেনেলটো আগবঢ়াই দিব আমি বহুত দিন দিব পৰা নাই গা বেয়া আৰু সময় বৰ অভাৱ তাৰ মাজতো আজি আপোনালোকৰ পতককৈ মনত পৰি গ'ল আশা ৰাখিছোঁ যাতে অসমীয়া সদায় আমাক আকোৱালি লয় নমস্কাৰ নমস্কাৰ